APSC কেলেঙ্কারিত রাকেশ পালে নললে বিজেপি নেতার নাম নাম নুলওয়া বাবে পালক পুরস্কার বিজেপি সরকারৰ বিস্ফোরক অভিযোগ বিধায়ক অখিল গগৈ ছয় বছৰে কাৰাবন্দী হৈ থকা APSCৰ নিলম্বিত অধ্যক্ষ রাকেশ পাল বিজেপি সরকারৰ আশীর্বাদতে মুকলি আকাশৰ তললৈ অহাৰ সুবিধা পালে পালৰ আমূলত নিযুক্তি পোৱা বিষয়াই চলাইছে প্ৰশাসন এই অভিযোগ তুলি বিধায়ক অখিল গগৈৰ মন্তব্য ৰেহাই পাব APSCৰ গোচৰত নাম সাঙুৰ খোৱা সকলো বিষয়াই চাকৰি ঘূৰাই পাব অভিযুক্ত সকলো বিষয়াই হাস্যপদনে ডিঙিত গামোচা পিন্ধি জেলৰ পৰা ৰাকেশ পাল ওলাই অহাটো অসমীয়া জাতিৰ বাবে দুৰ্ভাগ্যজনক আখ্যা অখিল গগৈৰ APSC কেলেংকাৰীত যিবিলাক ৰাজনৈতিক নেতা আছিলে তেওঁলোকৰ নাম নললে তেওঁলোকক বচাই দিলে আৰু সেইকাৰণে তেওঁ হাঁহি হাঁহি এতিয়া জেলৰ পৰা ওলাই আহিবলৈ পালে পুৰস্কাৰ চলে গামোচা পিন্ধি ওলাই আহিছে তেওঁ অঁ অকল গালি গামোচা নহয় তেওঁ মুখৰ হাঁহিটো দেখিছিলে নাই ইমান ডাঙৰ কেলেংকাৰী কৰা মানুহ এটা যেনেকৈ হাঁহি আহিছে তাৰমানে মোৰ লগত কোন কোন আছে বুজাই দিছে তেওঁ APSC গোচৰ লেহেমীয়া তদন্তক লৈ অসন্তুষ্ট শিৱসাগৰৰ বিধায়কগৰাকীৰ আশংকা ৰাকেশ পালৰ জামিনৰ পিছতে গেঠেলা মাৰিব নেকি APSC গোচৰ তদন্ত উন্মোচিত হ'ব নে কেলেংকাৰীত জড়িত বিজেপি নেতাৰ নাম APSC কেলেংকাৰীত জড়িত মানুহবিলাক এতিয়া অসম চৰকাৰৰ মুৰব্বী ৰাকেশ পাল হাঁহি হাঁহি ওলাইছে বাকী যিবিলাক কেলেংকাৰী কৰা মানুহ তেওঁলোকৰ ওপৰত গোচৰ নচলে আৰু যিবিলাকৰ ওপৰত গোচৰ পৰিলে তেওঁলোকো আকৌ নিশ্চিন্তভাৱে আপোনালোকে থাকক যিবিলাকে গোচৰ পৰিলে তেওঁলোকো আকৌ বাচি যাব এইবিলাকো আকৌ নতুনকৈ তেওঁলোক আৰু জেললৈ নাযায় ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ APSC কেলেংকাৰীত ৰাকেশ পালে নললে বিজেপি নেতাৰ নাম নাম নোলোৱা বাবে পালক পুৰস্কাৰ বিজেপি চৰকাৰৰ বিস্ফোৰক অভিযোগ বিধায়ক অখিল গগৈ ছয় বছৰে কাৰাবন্দী হৈ থকা APSCৰ নিলম্বিত অধ্যক্ষ ৰাকেশ পাল বিজেপি চৰকাৰৰ আশীৰ্বাদতে মুকলি আকাশৰ তললৈ অহাৰ সুবিধা পালে পালৰ আমূলত নিযুক্তি পোৱা বিষয়াই চলাইছে প্ৰশাসন এই অভিযোগ তুলি বিধায়ক অখিল গগৈৰ মন্তব্য ৰেহাই পাব APSCৰ গোচৰত নাম সাঙুৰ খোৱা সকলো বিষয়াই চাকৰি ঘূৰাই পাব অভিযুক্ত সকলো বিষয়াই হাস্যপদনে ডিঙিত গামোচা পিন্ধি জেলৰ পৰা ৰাকেশ পাল ওলাই অহাটো অসমীয়া জাতিৰ বাবে দুৰ্ভাগ্যজনক আখ্যা অখিল গগৈৰ APSC কেলেংকাৰীত যিবিলাক ৰাজনৈতিক নেতা আছিলে তেওঁলোকৰ নাম নললে তেওঁলোকক বচাই দিলে আৰু সেইকাৰণে তেওঁ হাঁহি হাঁহি এতিয়া জেলৰ পৰা ওলাই আহিবলৈ পালে পুৰস্কাৰ চলে গামোচা পিন্ধি ওলাই আহিছে তেওঁ অঁ অকল গালি গামোচা নহয় তেওঁ মুখৰ হাঁহিটো দেখিছিলে নাই ইমান ডাঙৰ কেলেংকাৰী কৰা মানুহ এটা যেনেকৈ হাঁহি আহিছে তাৰমানে মোৰ লগত কোন কোন আছে বুজাই দিছে তেওঁ APSC গোচৰ লেহেমীয়া তদন্তক লৈ অসন্তুষ্ট শিৱসাগৰৰ বিধায়কগৰাকীৰ আশংকা ৰাকেশ পালৰ জামিনৰ পিছতে গেঠেলা মাৰিব নেকি APSC গোচৰ তদন্ত উন্মোচিত হ'ব নে কেলেংকাৰীত জড়িত বিজেপি নেতাৰ নাম APSC কেলেংকাৰীত জড়িত মানুহবিলাক এতিয়া অসম চৰকাৰৰ মুৰব্বী ৰাকেশ পাল হাঁহি হাঁহি ওলাইছে বাকী যিবিলাক কেলেংকাৰী কৰা মানুহ তেওঁলোকৰ ওপৰত গোচৰ নচলে আৰু যিবিলাকৰ ওপৰত গোচৰ পৰিলে তেওঁলোকো আকৌ নিশ্চিন্তভাৱে আপোনালোকে থাকক যিবিলাকে গোচৰ পৰিলে তেওঁলোকো আকৌ বাচি যাব এইবিলাকো আকৌ নতুনকৈ তেওঁলোক আৰু জেললৈ নাযায় ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ